বন্ধুসকল, মই জয়ন্ত বৰুৱা, আপোনালোকক আসামিজ ফাৰ্মালৈ স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমি আমাৰ নিজৰ আমাৰ চিত্ৰনলা বাগানত আমি উপস্থিত আছোঁ। আমাৰ আসামিজ ফাৰ্মাৰ চিত্ৰনলা বাগানত আমি উপস্থিত আছোঁ। আপোনালোকে দেখিছে এই পাতটো, এই গছজোপা, এই গছবোৰ দেখিছে, এই গছবোৰ আপোনালোকে দেখিছে কিমান ওখ ওখ হৈছে এই গছবোৰ। আৰু এই গছবোৰৰ পৰা ধুনীয়াকৈ এটা আপুনি পাতটো যদি ছিঙি আনি চায়, পাতটো ধুনীয়াকৈ ছিঙি আনি চাই আপুনি চেণ্টটো নাকে ল'লে এটা ধুনীয়া চেণ্ট আহে। আৰু আপোনালোকে সকলোৱে জানে যে এই গছৰ পাতৰ পৰাই, পাতটো আমি মেচিনত পেৰি পেলাই ইয়াৰ পৰাই বিভিন্ন ধৰণৰ সুগন্ধি দ্ৰব্য আৰু বিভিন্ন মেডিচিনত বা বিভিন্ন প্ৰকাৰৰ যিখিনি কীটনাশক দ্ৰব্য এইখিনি ইয়াৰ তেলটোৰ পৰাই প্ৰস্তুত কৰা হয়। আৰু ইয়াৰ তেলটো বজাৰত বহুত চাহিদা আছে। ইয়াৰ তেলটো কমচে কম আপোনাৰ 1000-1500 টকাৰ ভিতৰত ইয়াৰ তেলটো বিক্ৰী হয়। গছবোৰ আছে আৰু গছবোৰ আমাৰ ধুনীয়াকৈ হৈছে। আমি এতিয়া বৰ্তমান কাটিব পৰা অৱস্থাত আছোঁ, আমি কাটিম আৰু অতি সোনকালে। আমাৰ মানুহ লাগি আছে সিফালে। আৰু বন্ধুসকল, আপোনালোকে দেখিছে এইখিনি আমাৰ এতিয়া বৰ্তমান আমি কেইদিনমানৰ আগত আৰু একমাহৰ আগত আমি এইখিনি লগাইছিলোঁ। মানে আমাৰ আসামিজ ফাৰ্মাৰ তত্বাৱধানত এইবোৰ চলি আছে, ইয়াৰ প্লেণ্টেশ্যন চলি আছে। সিফালে থকাখিনি আমাৰ অলৰেডি কাটিবলৈ হৈ গৈছে আৰু এইখিনি লাগি আছে। আপোনালোকে দেখিছে ধুনীয়াকৈ আমাৰ কেনেকৈ আপোনাৰ শাৰী শাৰীকৈ এই পুলিসমূহ ৰোৱা হৈছে। আৰু এই পুলিসমূহ অলপ ডাঙৰ হৈছে পুলিসমূহ, আৰু ইয়াৰ কাটিবলৈ কিছু সময় লাগিব ইয়াক। বাকী আপোনালোকে চাওক, পুলিখিনি চাওক, ধুনীয়াকৈ সুন্দৰভাৱে পুলিখিনি হৈছে। বছৰত এবাৰ কৰাৰ পিছত আপুনি 5 বছৰলৈকে পুলিখিনি থাকি যায়, আৰু বছৰত 4-5 বাৰ কাটিব পাৰে। আপুনি কাটি থাকিলে হ'ল। ইয়াৰ এটা বিশেষ ভাল যে এই পুলিসমূহ এটা সুগন্ধি চেণ্ট আছে। এই চেণ্টটোৰ কাৰণে হয় গৰু ছাগলীসমূহে ইয়াক খাব নোৱাৰে। গতিকে আপোনালোকে যদি এনেকুৱা এখন বাগান কৰিব বিচাৰে, আমাৰ ব্যক্তি বিনোদ বৰদলৈ, তেখেতে এই ফাৰ্মসমূহ চোৱা চিতা কৰি আছে। আপোনালোকে তেখেতৰ লগত ডাইৰেক্ট কণ্টেক্ট কৰি এই ফাৰ্মসমূহৰ বিষয়ে বা কেনেকৈ কৰিব লাগে, কি প্ৰচেছ আছে, এই সকলোসমূহ আপোনালোকে জানিব পাৰিব। আপোনালোকে চাওক এই গছপুলিসমূহ চাওক। এই কাষা বেঞ্চৰ কথা যে আমাৰ চৰকাৰে ইয়াত কিছু পদক্ষেপ লৈছে। আমাৰ এই অঞ্চলটো হ'ল মৰিগাঁও জিলাৰ দলংঘাট অঞ্চল। এই অঞ্চলটোত আমাৰ চৰকাৰে কিছু পদক্ষেপ লৈছে। আমাৰ ইয়াত থকা বিভিন্ন চৰকাৰী পঞ্জীকৃত গোটসমূহক চৰকাৰে কিছু সহায় কৰিছে, এই খেতিটো কৰাৰ এক ব্যৱস্থা কৰিছে। আমাৰ পৰা আমি পুলিসমূহ আমাৰ পৰা সংগ্ৰহ কৰি বিভিন্ন ধৰণৰ গোটসমূহে এই পুলিসমূহ ৰোপণৰ এক ব্যৱস্থা কৰিছে। আমি এই বছৰে প্ৰায় আমি বিভিন্ন ধৰণৰ 15-16টা গোটক আমি এই পুলিসমূহ যোগান ধৰিছোঁ, আৰু আমিও এক লাভালাভ ল'বলৈ ইয়াৰ পৰা আমি সক্ষম হৈছোঁ। আৰু আমাৰ কৰ্মকৰ্তাসকলেও ইয়াৰ পৰা আমাৰ যথেষ্টখিনি এক উপাৰ্জনৰ মুখ দেখিবলৈ সক্ষম হৈছে। গতিকে পুলিসমূহ সৰু সৰু পুলি লগাই দিয়াৰ পিছতে দেখিছে আপোনালোকে এজোপা এজোপা গছত চাই কিমান ধুনীয়া ধুনীয়া সুন্দৰভাৱে এক চেহেৰা সুন্দৰভাৱে হৈছে। আমাৰ এই গছসমূহ, এই পুলিসমূহ অসমত প্ৰায় খুব কম সংখ্যক ঠাইতহে কৰা দেখা গৈছে বা সেইটো বিষয়ে অজ্ঞ হৈ আছে। তেখেতসকলে গম পোৱা নাই যে খেতিটো কেনেদৰে কৰে বা ইয়াৰ লাভালাভ কি হয়, ইয়াক নি পেলাই মেচিনত ক'ত পেৰিব। আমি প্ৰথমতে আমাৰ ওচৰতে আমাৰ গুৱাহাটীৰ পৰা এজন দাদাৰ আমাৰ ওচৰতে কৰি আছিলে, প্ৰায় 20-25 বিঘা মাটিত তেখেতে এই চিত্ৰনলা খেতিটো কৰি আছিলে। আমাৰ ওচৰতেই মেচিনটো আছে, গতিকে আমাৰ ঠিক তেনেকৈ অসুবিধা হোৱা নাই। আমি ইয়াৰ পৰা পুলিসমূহ কাটি নি সেই মেচিনত পেৰি পেলাই আমি তেলটো আমি বিক্ৰী কৰাৰ আমাৰ এক ব্যৱস্থা আছে। কিন্তু আমাক বিভিন্ন জিলাৰ পৰা আমাক ফোনৰ জৰিয়তে বা SMS হওক আমাক কণ্টেক্ট কৰি আছে যে তেখেতসকলেও এই খেতিটো কৰিব। কিন্তু আমাৰ সকলো ঠাইতে এই ইয়াৰ পেৰা মেচিনটো পোৱা নাযায় বাবে খেতিটো কৰাত কিছু অসুবিধা আছে। গতিকে আমাৰ মৰিগাঁও অঞ্চলৰ আমি ব্যক্তিসকলক আমি সহায় সহযোগিতা কৰিবলৈ আমি প্ৰস্তুত আছোঁ। যিহেতু বাহিৰৰ জিলাৰ পৰা আমাৰ কিছু দূৰত্ব হয়, গতিকে এই মেচিনটোৰ পোৱাটো কিছু অসুবিধা হয়। গতিকে এই খেতিটো কৰিলে নহ'ব, ইয়াৰ পৰা পেৰাৰো ব্যৱস্থা হ'ব লাগিব। গতিকে আমাৰ অঞ্চলৰ ওচৰ পাঁজৰৰ আমি ব্যক্তিসকলক আমি সহায় কৰিবলৈ আমি আগ্ৰহী আছোঁ, আমি প্ৰস্তুত আছোঁ। আপোনালোকে আহক, আমি সকলোৱে মিলি এখন নিবনুৱামুক্ত অসম গঢ়িবলৈ আমি চেষ্টা কৰোঁ। নমস্কাৰ।